হেল্ল' মৰমৰ বন্ধুসকল আজি আমি শিকিম এক্সন ভাৰ্বছ তো বলা আমি দেৰি নকৰাকৈ ভিডিঅ'টোলৈ আগবাঢ়ি যাওঁ এয়া হ'ল ইট ইটক আমি অসমীয়াত কওঁ খোৱা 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 মানে ইট এয়া হ'ল খোৱা এয়া হ'ল স্লিপ স্লিপক আমি অসমীয়াত কওঁ টোপনি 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 মানে স্লিপ এয়া চোৱা টোপনি এয়া হ'ল ড্ৰিংক ড্ৰিংক মানে পান কৰা ড্ৰিংক মানে পান কৰা এয়া চোৱা পান কৰা এয়া হ'ল ৰাণ ৰাণক আমি অসমীয়াত কওঁ দৌৰা দৌৰা এয়া হ'ল ৰিড ৰিডক আমি অসমীয়াত কওঁ পঢ়া পঢ়া এয়া পঢ়া প্লে প্লেক আমি অসমীয়াত কওঁ খেলা খেলা এয়া চোৱা খেলা এয়া হ'ল ডান্স ডান্সক আমি অসমীয়াত কওঁ নৃত্য নৃত্য এয়া চোৱা নৃত্য এয়া হ'ল হাগ হাগক আমি অসমীয়াত কওঁ সাৱটি ধৰা সাৱটি ধৰা সাৱটি ধৰা মানে হাগ এয়া হ'ল চিং চিঙক আমি অসমীয়াত কওঁ গোৱা গোৱা চিং মানে গোৱা এয়া হ'ল উইপ উইপ উইপক আমি অসমীয়াত কওঁ কান্দা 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 মানে উইপ এয়া হ'ল ৰাইট ৰাইটক আমি অসমীয়াত কওঁ লিখা লিখা মানে ৰাইট এয়া চোৱা ৰাইট এয়া হ'ল ৱেক আপ ৱেক আপক আমি অসমীয়াত কওঁ সাৰ পোৱা সাৰ পোৱা সাৰ পোৱা মানে ৱেক আপ এয়া হ'ল জাম্প জাম্পক আমি অসমীয়াত কওঁ জাপ মৰা মানে জাম্প এয়া হ'ল ৱাক ৱাকক আমি অসমীয়াত কওঁ খোজকঢ়া খোজকঢ়া খোজকঢ়াক আমি ইংলিছত কওঁ ৱাক ৱাক এয়া হ'ল লাফ লাফক আমি অসমীয়াত কওঁ হাঁহি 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 মানে লাফ এয়া হ'ল বাথ বাথক আমি অসমীয়াত কওঁ গা ধোৱা মানে বাথ এয়া চোৱা বাথ এয়া হ'ল ৱাছ ৱাছক আমি অসমীয়াত কওঁ ধোৱা মানে ৱাছ এয়া হ'ল ৱাছ এয়া হ'ল চুইম চুইমক আমি অসমীয়াত কওঁ সাঁতোৰা মানে চুইম এয়া হ'ল ক্লেপ ক্লেপক আমি অসমীয়াত কওঁ হাত চাপৰি বজোৱা মানে ক্লেপ এয়া হ'ল ৱৰ্কক আমি অসমীয়াত কওঁ কাম মানে ৱৰ্ক এয়া হ'ল চিটক আমি অসমীয়াত কওঁ বহা মানে চিট এয়া হ'ল ষ্টেণ্ড মানে থিয় হোৱা স্পীকক আমি অসমীয়াত কওঁ কথা কোৱা এয়া চোৱা কথা কোৱা এয়া হ'ল ক্লিন মানে পৰিষ্কাৰ ক্লিন মানে পৰিষ্কাৰ এয়া হ'ল ৰাইডক আমি অসমীয়াত কওঁ চলোৱা
চলোৱা মানে ৰাইড লাইক ছাবস্ক্ৰাইব